কি আপোনালোকে এইটো জানিব বিচাৰে নে? আপোনাৰ যি পাৰ্টনাৰ আছে তেওঁ আপোনাক সঁচাই ভাল পায় নে আপোনালোকৰ টাইম পাছ কৰি আছে? যদি আপোনালোকে এই সকলোবিলাক কথা জানিব বিচাৰে তেনেহ'লে এই ভিডিঅ'টো শেষলৈকে চাব, কাৰণ মই এই ভিডিঅ'টোত চাইকলজিকেল ফেক্টৰ ওপৰত ষ্টাডি কৰি পোৱা জন গটমেনে দিয়া 6টা লক্ষণৰ কথা ক'ম। এইখিনি কথা যদি আপোনালোকে জানিব পাৰে তেনেহ'লে আপোনালোকে 100% কনফাৰ্ম হৈ যাব আপোনাৰ সেই পাৰ্টনাৰজন, আপোনাৰ সেই প্ৰেমিকজন আপোনাক সঁচাই ভাল পায় নে আপোনাক মিছাকৈ ভাল পায়। চ' বন্ধুসকল, আহক আমি বেছি দেৰি নকৰি কম্পিউটাৰ স্ক্ৰীণলৈ গৈ এই সকলোবিলাক কথা ভালকৈ আলোচনা কৰোঁ। চ' বন্ধুসকল, আজি আমি এই ভিডিঅ'ৰ জৰিয়তে 6টা চাইক'লজিকেল টিপছৰ কথা ক'ম। ডক্টৰ জোন গটমেনে দিয়া এই 6টা বিখ্যাত চাইক'লজিকেল টিপছৰ পৰা আপুনি খুব সোনকালে গম পাই যাব আপোনাক যিয়ে ভাল পায়, সেইজন ল'ৰাই হওক বা ছোৱালীয়ে হওক, তেওঁ আপোনাক সত্য ভাল পায় নে আপোনাৰ লগত টাইম পাছ কৰি আছে। এই কথাটো আপোনালোকে সোনকালে গম পাই যাব যদি আপোনালোকে এই টিপছকেইটা আপোনালোকে গম পায়। বন্ধুসকল, এই টিপছকেইটা আপোনালোকৰ জীৱনৰ কাৰণে কিন্তু বহুত কাম দিব। এনেকুৱা মানুহ কোনো নাই যিয়ে এবাৰ নহয় এবাৰ জীৱনত প্ৰেম ভাল পোৱাত পৰা নাই। হয়তো এই প্ৰেম ভাল পোৱাৰ পৰা কোনোবা মানুহ পাৰ হৈ গৈছে, কোনোবাই বৰ্তমান প্ৰেম ভাল পোৱাত আছে, আৰু কোনোবাই নিশ্চয় এই প্ৰেম ভাল পোৱাত এদিন নহয় এদিন আহিব। গতিকে বন্ধুসকল, আমি এই কথাকেইটা, এই চাইক'লজিকেল টিপছকেইটা যদি আমি জানিব পাৰোঁ তেনেহ'লে ই আমাৰ গোটেই জীৱনৰ কাৰণে কিন্তু ভাল হ'ব। ডক্টৰ গটমেনৰ কথা যদি কোৱা যায়, এওঁ হ'ল এৱাৰ্ড উইনিং এজন বিখ্যাত চাইক'লজিষ্ট, আমেৰিকাৰ এজন চাইক'লজিষ্ট। এওঁ 40 বছৰে কাপোলৰ ওপৰত, তেওঁলোকৰ ৰিলেশ্যনশ্বিপৰ ওপৰত তেওঁ ৰিচাৰ্চ কৰি আহিছে, আৰু এই ৰিচাৰ্চবিলাক চাইণ্টিফিকেলি প্ৰুভ হৈছে। আৰু এই কথাবিলাক যদি আপোনালোকে গম পায়, আজি যিখিনি কথা মই আপোনালোকক ক'ম, তেনেহ'লে এই কথাকেইটা আপুনি যদি কাৰোবাক ভাল পায় বা আপোনাক যদি কোনোবাই ভাল পায়, তেওঁলোকে আপোনালোকৰ টাইম পাছ কৰি আছে নে কি কৰি আছে, আপুনি সেই গোটেইখিনি কথা কিন্তু গম পাব। আৰু আপুনি সময় থাকোঁতে আপুনি সতৰ্ক হ'ব পাৰিব। মিছা ভাল পোৱা বা টাইম পাছ কৰা মানুহৰ প্ৰথম অভ্যাসটো হ'ল তেওঁলোকে যেতিয়া প্ৰয়োজন হয় তেতিয়াহে আপোনাক কল কৰিব বা আপোনাৰ লগত কথা পাতিব। যেতিয়া আপোনাক প্ৰয়োজন হ'ব তেতিয়া তেওঁ কল কৰিব বা কথা পাতিব, আৰু যেতিয়া তেওঁৰ কাম সম্পূৰ্ণ হৈ যাব তেওঁ আকৌ নিজৰ তেওঁ দুনিয়াত, নিজৰ পৃথিৱীখনত তেওঁ আকৌ গুচি যাব। আকৌ যেতিয়া আপোনাক প্ৰয়োজন হ'ব তেতিয়া আকৌ আপোনাক বিচাৰিব। এই মানুহবিলাকৰ ক্ষেত্ৰত আপোনালোকে আৰু এটা বস্তু নটিচ কৰিব, সেইটো হ'ল আপুনি সাধাৰণতে আগে আগে প্ৰথমে আপোনালোকে তেওঁলোকক কল কৰিব। নৰ্মেল যিবিলাক ডেইজ আছে, সাধাৰণ যিবিলাক টাইম আছে, সেই ক্ষেত্ৰতো কি হয়, তেওঁলোকে আপোনাক কল নকৰে, আপুনিহে তেওঁ কল কৰিব বা মেছেজ কৰিব, তাৰ ৰিপ্লাইহে তেওঁ দিব। এনে কিন্তু তেওঁ দৰকাৰ নহ'লে আপোনাক কেতিয়াও কল নকৰে বা মেছেজ নকৰে। এই ক্ষেত্ৰত আপুনি এটা কথা মনত ৰাখিব, হয়তো সেই মানুহজন কিবা বিজি থাকিব পাৰে, সেইকাৰণে আপোনাক হয়তো কল কৰিব পৰা নাই বা আপোনাৰ লগত কথা পাতিব পৰা নাই। কিন্তু তেওঁৰ যদি এইটো ব্যৱহাৰেই থাকে, তেওঁ সকলো সময়তে, এদিন দুদিন নহয় সকলো সময়তে তেওঁ যদি এই কামটোৱে কৰি থাকে, আপোনাৰ প্ৰেমৰ কোনো ভেলুৱেই নাথাকে, সকলো ক্ষেত্ৰত আপুনিয়েই প্ৰথম পদক্ষেপ ল'ব লাগে, তেনেহ'লে আপুনি কিন্তু সতৰ্ক হওক, হয়তো তেওঁ আপোনাৰ লগত টাইম পাছ কৰি আছে। বন্ধুসকল, এই বস্তুটো আমি যদি চিকিৎসা বিজ্ঞানৰ দৃষ্টিৰে চাব খোজোঁ, যেতিয়া এজন মানুহৰ প্ৰেম হয়, কোনোবা যেতিয়া প্ৰেমত পৰে, তেতিয়া আমাৰ ব্ৰেইনত ডপামিন ৰিলিজ হয়। আৰু যেতিয়া এই ডপামিন ৰিলিজ হ'ব, আমাৰ এনেকুৱা সুখৰ অনুভূতি হয়, ইমান ভাল লাগে, পৃথিৱীৰ একো বস্তুৱে আমাক সেই সুখ বা সেই শান্তি দিব নোৱাৰে যেতিয়া আমাৰ কাৰোবাৰ লগত প্ৰেম হয়, যেতিয়া আমাৰ এই ডপামিন ৰিলিজ হ'ব। গতিকে যেতিয়া আমি কাৰোবাক ভাল পাম, তেতিয়া আমি সেই ওচৰৰজনক, সেই ভালপোৱাজনক আমি কথা ক'বলৈ বিচাৰিম, তেওঁক দেখিবলৈ বিচাৰিম, কেতিয়া তেওঁক দেখা পাম, কেতিয়া তেওঁৰ লগত কথা পাতিম। কাৰণ যেতিয়া আমি তেওঁক দেখা পাম, যেতিয়া কথা পাতিম, তেতিয়া আমাৰ ডপামিন ৰিলিজ হ'ব, তেতিয়া আমাৰ বহুত ভাল লাগিব। গতিকে যেতিয়া আপোনাৰ সেই ওচৰৰজনে, সেইজন ল'ৰাই হওক বা ছোৱালীয়ে হওক, আপোনাক যদি ভাল নাপায়, তেতিয়া তেওঁৰ ব্ৰেইনত ডপামিনে ৰিলিজ নহয়, সেইকাৰণে তেওঁৰ আপোনাৰ লগত কথা পাতিলেও ভাল নালাগে, আপোনাৰ লগত দেখা কৰিবলৈও আপোনাৰ ভাল নালাগে। গতিকে তেওঁ যদি সত্য প্ৰেম কৰিলে হয়, তেওঁ যদি আচলকৈ আপোনাক ভাল পালে হয়, তেতিয়াহ'লে তেওঁৰ সেই আপোনাক সদায় দেখা পোৱাৰ, আপোনাৰ লগত কথা পতাৰ ইচ্ছা থাকিল হয়। চ' বন্ধুসকল, এই ক্ষেত্ৰত আপুনি সতৰ্ক হওক, তেওঁ আপোনাক ভাল নাপায়, তেওঁ আপোনাৰ লগত টাইম পাছ কৰি আছে। ইয়াৰ পিছত বন্ধুসকল, এই টাইম পাছ কৰি থকা মানুহবিলাকৰ এটা অভ্যাস দেখা গৈছে, সেইটো হ'ল এই মানুহবিলাকে আপোনাৰ শৰীৰটোকহে ভাল পায়, আপোনাৰ আত্মা বা আপোনাৰ দিলক এই মানুহবিলাকে ভাল নাপায়। এই মানুহবিলাকৰ প্ৰেমৰ অৰ্থই হ'ল শাৰীৰিক। এই ক্ষেত্ৰত বন্ধুসকল, মই আপোনালোকক এটা কথা কৈ থ'ব খোজোঁ, যে প্ৰেম কৰিলে যে শাৰীৰিক হ'ব নালাগে তেনেকুৱা কিন্তু কোনো কথা নাই। আপোনালোকে যদি কাৰোবাক ভাল পায়, আপোনালোকে বহুত ভাল পায়, আৰু আপোনালোকৰ ৰিলেশ্যনশ্বিপটোক আপোনালোকে এটা অন্য দিশলৈ, এখোজ ওপৰলৈ আপোনালোকে লৈ যাব খুজিছে, এই ক্ষেত্ৰত যদি আপোনালোকে শাৰীৰিক হয়ো তেনেহ'লে আপোনালোকৰ কোনো কথা নাই। কিন্তু বন্ধুসকল, এই টাইম পাছ কৰা মানুহবিলাকৰ এটা ডাঙৰ অভ্যাস হ'ল সেয়ে, যে আপোনাৰ কথা তেওঁলোকৰ গাত তেতিয়াই মনত আহে যেতিয়া তেওঁৰ ফিজিকেল হ'বলৈ ইচ্ছা যায়, আৰু যেতিয়া তেওঁলোকৰ সেই উদ্দেশ্য পূৰণ হৈ যায়, তেওঁলোকে আকৌ নিজৰ ৰাস্তালৈ নিজেই গুচি যায়। এই ক্ষেত্ৰত আৰু এটা কথা, যে যদি আপোনালোক দুয়োজনৰ সন্মতিক্ৰমে এইবিলাক হৈ আছে তেনেহ'লে বেলেগ কথা, কিন্তু যদি আপোনাক ইম'চনেলি বা অন্য উপায়েৰে যদি আপোনাক মেনিপুলেট কৰি পেলাই আপোনাক জোৰকৈ যদি এই ফিজিকেল কৰি আছে, তেনেহ'লে আপুনি সাৱধান হৈ থাকক। এই মানুহবিলাকে আপোনাক কিন্তু সঁচাকৈ ভাল পোৱা নাই, আপোনাৰ লগত টাইম পাছ কৰি আছে।
টাইম পাস কৰি থকা মানুহবিলাকৰ তিনি নম্বৰ অভ্যাসটো হ'ল এই মানুহবিলাকে আপোনালোকৰ ৰিলেশ্যনশ্বিপটোৰ ফিউচাৰ কি হ'ব সেই বিষয়ে চিয়'ৰ নহয়। যেতিয়া আপুনি সেই মানুহজনক, সেইজন ল'ৰাই হওক বা ছোৱালীয়ে হওক, আপুনি যেতিয়া কয় যে আমাৰ ফিউচাৰ কেনেকুৱা হ'ব, ফিউচাৰত আমি কি কি কৰিম, কি প্লেন আছে, এই বিষয়ে যেতিয়া কথা পাতিব, তেতিয়া তেওঁলোকৰ এই কথাটোত কনফিডেঞ্চ হেৰাই যায়। তেওঁলোকে মেনিপুলেট কৰি পেলাই আপোনাক সেই কথাটোৰ পৰা ডাইভাৰ্ট কৰিবলৈ বিচাৰে, বা এই কথাটোৰ তেওঁলোকে নাজানো কি হ'ব বা এনেকুৱা ধৰণৰ উত্তৰ দি আপোনাক থৈ দিয়ে। যদি তেনেকুৱা ধৰণৰ কথা বাৰে বাৰে হৈ থাকে, প্ৰতি ক্ষেত্ৰতে যেতিয়া আপুনি সোধে তেতিয়াই এই কথাটো তেনেকুৱা হৈ থাকে, সেই মানুহজনৰ পৰা আপুনি সাৱধান হওক, তেওঁ আপোনালোকৰ টাইম পাছ কৰি আছে। এই ক্ষেত্ৰত আৰু এটা কথা যে যদি আপোনালোকৰ ৰিলেশ্যনশ্বিপ বেছিদিন হোৱা নাই, আপোনালোকৰ ৰিলেশ্যনশ্বিপ দুমাহ তিনিমাহ বা ছয়মাহ হৈছে, এই ক্ষেত্ৰত কথাটো অলপ বেলেগ। কিন্তু যদি আপোনালোকৰ ৰিলেশ্যনশ্বিপ ছয়মাহ বা বছৰ পাৰ হৈ গৈছে, তথাপিও যদি আপোনাৰ পাৰ্টনাৰে আপোনালোকৰ ৰিলেশ্যনশ্বিপ ফিউচাৰত কেনেকুৱা কি হ'ব সেই বিষয়ে যদি চিয়'ৰ নহয়, তেনেহ'লে আপুনি নিজে সাৱধান হওক। এই টাইম পাছ কৰি থকা মানুহবিলাকৰ গাত দেখা চাৰি নম্বৰ অভ্যাসটো হ'ল, সাধাৰণতে আমি দেখা পাওঁ যে যেতিয়া এটা ৰিলেশ্যনশ্বিপ হয় তেতিয়া তেওঁলোকৰ মাজত সৰু সুৰা কিছুমান সমস্যা হৈ থাকে, তেওঁলোকৰ কথাৰ অমিল থাকে, হয়তো ইজনৰ সিজনৰ লগত কিছু মতানৈক্য হ'ব পাৰে। কিন্তু যদি সৰু সৰু কথাতে আপোনাৰ লগত কমিউনিকেশ্যন গেপ আহি যায়, সৰু কথাতে যদি তেওঁ আপোনাক ইগনোৰ কৰি দিয়ে, আপোনাৰ লগত কানেক্ট হোৱা সকলো ৰাস্তা বন্ধ কৰি দিয়ে, আপোনাৰ লগত ফোন কৰা ৰাস্তা বা মেছেজ কৰা এই সকলোবিলাক ৰাস্তা বন্ধ কৰি দিয়ে, তেনেহ'লে আপুনি এই কথাটো ভাবিব তেওঁ নজৰত আপোনাৰ কিন্তু কোনো ইম্পৰ্টেঞ্চ নাই। এই ক্ষেত্ৰত কিন্তু আকৌ আমি জানিবলগা কথা এইটোৱেই, হয়তো আপোনাৰ পাৰ্টনাৰজনে ইম'চনেলি বা ইগোৰ কাৰণে আপোনাক খং কৰিছে, দুই তিনিদিন আপোনাক মতা নাই, সেই কথাটো বেলেগ, সকলোৰে ক্ষেত্ৰত এইটো হৈ থাকে। কিন্তু যেতিয়া সৰু সৰু কথাতে আপোনাৰ পৰা দুই তিনিদিন আঁতৰি থাকে, আপোনাক কোনো ভেলু নিদিয়ে, আপোনাৰ লগত কোনো কথা নাপাতে, সকলো ক্ষেত্ৰতে এইটো হৈ থাকে, সৰু সৰু কথাতে আপোনাক ইগনোৰ কৰে, তেনেকুৱা ক্ষেত্ৰত কিন্তু এই কথাটো অলপ বেলেগ হয়। কাৰণ আপুনি জানিবলগা কথা এইটোৱেই, মানুহ এজনে যেতিয়া আপোনাক ভাল পাব, তেওঁ দুই তিনিদিন বা চাৰিদিন আপোনাক নমতাকৈ থাকিব পাৰে, কিন্তু পিছত তেওঁ আকৌ আহি আপোনাক মাতিব, যদিহে তেওঁ আপোনাক আচলকৈ ভাল পায়। কিন্তু যদি তেওঁ আপোনাৰ লগত টাইম পাছ কৰি আছে, তেনেহ'লে তেওঁ আপোনাক ইগনোৰ কৰিব, সৰু সৰু কথাতে ইগনোৰ কৰিব। তেওঁৰ লগত হয়তো আৰু তেনেকুৱা ফ্ৰেণ্ড আছে, তেওঁৰ লগত টাইম দিয়া, তেওঁৰ লগত কথা পতা আৰু মানুহ আছে, সেয়েহে তেওঁ আপোনাক ইগনোৰ কৰে, সৰু কথাতে আপোনাক খং কৰে। চ' ফ্ৰেণ্ড, যদি প্ৰতি ক্ষেত্ৰতে আপোনাৰ লগত তেনেকুৱা হৈ আছে, আপুনি তেওঁৰ পৰা সাৱধানে থাকক, তেওঁ আপোনাৰ লগত টাইম পাছ কৰি আছে। টাইম পাছ কৰা মানুহৰ পাঁচ নম্বৰ অভ্যাসটো হ'ল নেভাৰ শ্বেয়াৰ দিয়াৰ চিক্ৰেটছ। চ' বন্ধুসকল, এই ক্ষেত্ৰত আপোনালোকে মনত ৰাখিব, যেতিয়া এজন মানুহে আনজনক ভাল পায়, তেতিয়া তেওঁলোকৰ মাজত চিক্ৰেট বুলি তেনেকুৱা কোনো কথা নাথাকে, সকলো কথা কৈ দিয়া যায়। মই কি ভাল পাওঁ, মই কি খাই ভাল পাওঁ, মই ক'ত গ'লে ভাল পাওঁ, মই কি পিন্ধি ভাল পাওঁ, এই সকলোবিলাক ইজনে আনজনক শ্বেয়াৰ কৰি দিয়ে। কিন্তু যিবিলাক মানুহ টাইম পাছ কৰিব আহিছে, তেওঁলোকে কেতিয়াও আপোনাক তেওঁলোকৰ চিক্ৰেটৰ কথা নকয়, কাৰণ তেওঁ জানে তেওঁ যদি সকলো চিক্ৰেট তাইৰ আগত কৈ দিয়ে, তেনেহ'লে তেওঁৰ ফিউচাৰত সমস্যা হ'ব পাৰে। কাৰণ মই তোমাৰ লগত টাইম পাছ কৰিবলৈহে আহিছোঁ, মই এবছৰ বা ডেৰ বছৰ তোমাৰ লগত থাকিম, আকৌ গুচি যাম, গতিকে যদি মই সকলো চিক্ৰেট কৈ দিওঁ, তেনেহ'লে মোৰ ফিউচাৰৰ কাৰণে সমস্যা হ'ব পাৰে। চ' ফ্ৰেণ্ড, যদি আপোনাৰ লগতো তেনেকুৱা হৈ আছে, আপুনি ল'ৰাই হওক বা ছোৱালী হওক, তেনেহ'লে আপুনি সাৱধান হওক। টাইম পাছ কৰা মানুহৰ ছয় নম্বৰ অভ্যাসটো হ'ল নেভাৰ ৰেচপেক্ট ইয়'ৰ ফিলিংছ। চ' বন্ধুসকল, এই ক্ষেত্ৰত আপুনি চাব যে যদি আপোনালোকৰ মাজত কিবা সমস্যা হৈ যায়, আপুনি যদি যিমান ভাল কৰিবলৈ চেষ্টা কৰে, যিমান আপুনি ভাল কৰে, তথাপিও যদি আপোনাৰ ফিলিংছক তেওঁ ৰেচপেক্ট নকৰে, যেতিয়া তেওঁৰ কিবা কাম থাকে, যেতিয়া তেওঁৰ কিবা উদ্দেশ্য থাকে, তেতিয়া আপোনাৰ লগত মিঠা মিঠা কথা ক'ব, আৰু তেওঁৰ যেতিয়া উদ্দেশ্য পূৰণ হৈ যাব, তেতিয়া তেওঁ আকৌ আপোনাৰ ফিলিংছক, আপোনাৰ উদ্দেশ্যক, আপোনাৰ ভালপোৱাক তেওঁৰ ভৰিৰ তলত ৰাখিব বিচাৰিব। আৰু এই কথাটো যেতিয়া বাৰে বাৰে হৈ থাকে, প্ৰতি ক্ষেত্ৰতে প্ৰতি দিনে যদি তেনেকুৱা হৈ থাকে, তেনেহ'লে আপুনি তেওঁৰ পৰা আঁতৰি থকাই ভাল, কাৰণ তেওঁ আপোনাক সত্য ভাল নাপায়। সত্যকৈ যদি তেওঁ ভাল পালে হয়, তেওঁ আপোনাৰ ফিলিংছক ৰেচপেক্ট দিলে হয়, তেওঁ আপোনাৰ কথা সন্মান কৰিলে হয়, কিন্তু তেওঁ যিহেতু আপোনাৰ লগত টাইম পাছ কৰি আছে, সেয়েহে তেওঁ আপোনাক ৰেচপেক্ট দিয়া নাই। চ' ফ্ৰেণ্ডছ, আপুনি তেওঁৰ পৰা সাৱধানে থাকক। চ' ফ্ৰেণ্ডছ, ডক্টৰ জোন গটমেনৰ এই চাইক'লজিকেল টিপছ কেইটা খুবেই দৰকাৰী। আপোনালোকে যিমান পাৰে এই ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপ আৰু ফেচবুকত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই কথাটো গম পায়, যাতে কোনেও যাতে প্ৰেমত প্ৰতাৰণা নাপায়, কোনোৱে যাতে প্ৰেমত আপোনালোকক টাইম পাছ কৰিব নোৱাৰে, কোনেও যাতে আপোনাৰ দিলত আঘাত দিব নোৱাৰে। আপোনালোকে যিমান পাৰে এই ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপ আৰু ফেচবুকত শ্বেয়াৰ কৰিব, আৰু বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকে এটা লাইক দিবলৈ নাপাহৰিব। আৰু যদি আপুনি আমাৰ এই চেনেলত নতুন, তেনেহ'লে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।